মুখ দিয়ে নাই কান করি চাও কি হল Hey everyone, good morning. Welcome back my YouTube channel Yasmin Kitchen and Blog. Aji mo jabo ulaisu Hatigaot. Mur horu mahe ghor jitu ekdom paharo tila thake rasta to bahut beshi thuniya mane silong silong feel hoy. To bolokson aji horu mahe ghor jao video to hekoloke sabo bahut bhal lagibo sai pelai. এতিয়া কারেক 9টা বাজিছে ময়ৰ মোৰ ভণ্টিপুৰা কিচেনত এই গৰমত কিচেনত বইল হবলৈ আইছো এয়া ফুলা ফুলা পুৰি বনাইছো আৰু খুকনি টাইম আৰু কিবা কিবি কাটি দিয়েছে কাটি মেলি মই বনাই আছো প্ৰথমতে মই খুকনিখিনি কেৰাহিত দিছিলোঁ কেৰাহিত মানে বহুত টাইম লাগেতো তো ফিৰছে আকৌ কুকাৰত দি দিলোঁ এয়া মোৰ খুকনি ৰেডি হৈ গৈছে খোৱাহে কথা এতিয়া আৰু তো ফাইনালি আমি ৰেডি হৈ গলোঁ এয়া ভণ্টি টাইও ৰেডি হৈ আছে আমি গুটিকিটা একলগত যাম যেতু এতিয়া মই চেণ্ডেল পিন্ধিবলৈ আহিছোঁ এইকেইটা গ'ল একদম গেট টেট নামাৰাকৈ কিন্তু মই চিপিৰা যে হিটলাৰ আকৌ দৰ্জা বন্ধ কৰিবলৈ ৰিটাৰ্ণ আহিলোঁ গেট মাৰি পেলাই গ'লোঁ এয়া আমাৰ গাড়ী আহি পাতি মাহিৰ আহি পাৰোঁ এই গাড়ী আমাক থৈ গৈছে গাড়ীৰ পৰা নামিলোঁ মানে পাহাৰৰ মাজে মাজে যাব লাগিব দেখো এয়া ভণ্টিহঁত গৈ আছে এতিয়া ইফালে আছিল নেকি ৰাস্তাটো খৰ চেঞ্জ কৰিছে নেকি এইফালে চাওক গোটেই গুৱাহাটীখন ইয়াৰ পৰা দেখা পায় এইটো ঘৰ ঘৰ বান্ধিছে মাহীহঁতে ওপৰত ৰাস্তা তলত ঘৰ বৰষুণ দিলে গোটেই বৰষুণৰ পানী ভিতৰত আনে এয়া মাহীহঁতে মানে লুকাইছে আমি আহিম বুলি গম পাইছে পুৰা ঘৰ খালি ফাইনেলি মাহীৰ ঘৰ পাই ফ্ৰেছ হৈ ল'লোঁ ফ্ৰেছ হৈ পেলাই নিমখ পানী খাব লৈছোঁ এইফালে আমাৰ দুটা ভণ্টি পূৰা কাজিয়া আৰু ডাঙৰজনী দুয়োজনীৰ মাজত তুমি দিয়া টেট দিয়া আকৌ টেট অঁ এতিয়া নামিছোঁ অমিতা পাৰিবলৈ মাহীয়ে পুৰা ঘৰৰ পিছফালে পুৰা চব্জি ৰুইছে এইয়া অমিতা এইডাল ৰঙালাওৰ আগ ৰঙালাওৰ আগ এইয়া চোৱা গোটেই গুৱাহাটীখন দেখা পায় ইয়াৰ পৰা কলো দিছে ইয়াতে এয়া কল মধুৰীয়া মানে চব্জিৰ বাগান আৰু চ' এতিয়া আমি ভাত খাব তো এতিয়া আমি ভাত খাবলৈ লৈছোঁ এয়া মাহীয়ে কিবা কিবি বনাইছে আমি আহিম বুলি ভাত খাই পেলাই কেইটামান পিঠা বনাম মানে ভণ্টিক চাবচোন কেনেদৰে কথা পাতিব ফাইনেলি আমাৰ পিঠা বনোৱা হৈ গ'ল হ'লে আৰু হ'লে এনেই বস্তুখিনি যোগাৰ মানে বনোৱা হৈছে আৰু ফ্ৰাই কৰা নাই তো ফ্ৰাই কৰিম এতিয়া 10টা বাজি গ'ল তো ভাত তাত খাই উঠি ৰাতি ফ্ৰাই কৰি থাকিম আৰু তেতিয়ালৈকে ভিডিঅ'টো চাই ডান্স কৰি দিয়া মানে ডান্স কৰি দিয়া তো ফাইনেলি মাহীহঁতৰ ঘৰত মানে যি যি কৰিলোঁ সকলোৱে দেখুৱালি এতিয়া মানে ভাগৰ লাগিছে তো শুই যাম নেক্সট মৰ্ণিং কালি ছুপাৰ মাৰ্কেট যাম ছুপাৰ মাৰ্কেট গৈ পেলাই কি কি কিনো সকলোবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো তেতিয়ালৈকে বাই বাই